ओम नम शिवाय नमस्कार बनभनी दैनिक राशिफल भिडिओ स्वागत जानसो बनभनी अपर सुविधार दैनिक राशिफल भिडिओ आगते लानवे चेस्ा करूँ जो चेनेल एक बार नतुन है चेनेल सबसक्राइब कर दु नपहरबल भिडिओ से 2023 सन अक्टोबर माह 5 तारिख बृहस्पतिबार और অসমীয়া আহিন মাহৰ 17 তাৰিখ आज विशेष दिन आग आज तिथि हम कृष्णा ষষ্ঠী তিথি नक्षत्र हम মেঘখিৰা नक्षत्र जुग हम ব্যতিপাত जुग करण हम বর্ণেশকৰণ বনৌনী आज जन्म राशि हम বিক राशि তাৰ পিছত মিথুন राशि आरम्भ हम आज সূৰ্যোদয় हम 5:20 और সূৰ্যাস্ত हम 5:03 दैनिक राशिफल भिडिओ आगते लाभ करेंगे चेनेल सबसक्राइब कर लगते बेल आइकन तो दबाई दी नपहर पलम नक आज राशिफल भिडिओ आगे राशिफल प्रथम राशि तो मेघ राशि मेघ राशि जतक जतिका आज दिन शुभ देखा पा जाए दिन सुंदर पार हम कि बनभनी सिद्धांत लौते किसान ध्यान रख लगे आज आपनर किस विभ्रांति भरा दिन हम लोग गति के क्षेत्र ध्यान रख लगे आज आपुनी আপোনালোকৰ বাইকৰ ওপৰত কিছু নিয়ন্ত্ৰণ ৰাখিব লাগে বুলি কৈছে নহলে কিছু সমস্যাৰ সৃষ্টি হ'ব পাৰে সকলো ব্যক্তিকে আপোনাক মন খুলি যদি কিছমান কথা-বতৰা কবলৈ যায় পার্সোনাল লাইফৰ সকলো কথা-বতৰা কবলৈ যায় কিছমান গোপনীয়তা আপোনাক কবলৈ যায় তেনহলে কিছমান ক্ষেত্ৰত নিজৰে লোকসান হ'ব পাৰে নিজৰে সমস্যা হ'ব পাৰে গতিকে সকলোবোৰ কথা সকলো ব্যক্তিৰ আগতে শেয়াৰ নকৰিব নহলে সমস্যা নিজৰে হ'ব পাৰে লোকসান নিজৰে হ'ব গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান ৰাখিব নিশ্চয়কৈ আপোনালোকে ভাল প্ৰতিফলন আপোনাক দেখিবলৈ সক্ষম হ'ব গতিকে কিন্তু ধ্যান ৰাখিব লাগিব এইখিনি ক্ষেত্ৰত যদি আপুনি কিছু ভ্ৰমণৰ কিছু কাৰ্যসূচী বিশেষকৈ চলাইছে বা প্ৰস্তুতি চলাইছে যাবলৈ বাবে তেন্তে আজিৰ দিনটো বিশেষকৈ আপুনি অতি সাৱধানে গাড়ী চলাব লাগিব বুলি কৈছে যদি যান বাহন আছে নহলে দুৰ্ঘটনা আশংকাত দেখা পোৱা গৈছে গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান ৰাখিব লাগিব আপুনি আপোনালোকৰ কামসমূহ সম্পূৰ্ণ কৰিবলৈ আজি দিনটো দৌৰাদৌৰি হ'ব বুলি কৈছে খৰখেদা থাকিব বুলি কৈছে বিশেষকৈ দৌৰাদৌৰি থাকিলেও বিশেষকৈ তেতিয়াহে আপোনালোকে সেইবোৰ বা সেই কামখিনি সম্পূৰ্ণ হোৱা যেন লাগিব বুলি কৈছে বা সেইখিনি কমপ্লিট কৰিব পাৰিব যেতিয়া যিকোনো কাম আপোনালোকে কৰাৰ বাবে মনটো যেতিয়া আপোনাৰ উৎসাহ বৃদ্ধি পাব যেতিয়া কনফিডেন্স থাকিব তেতিয়া কামখিনি কৰি আপোনালোকে ভাল পাব আৰু ইনকমপ্লিট কামখিনি আপোনালোকে কৰিবলৈ পাৰিব বুলি কৈছে আজি দিনটো অত্যন্ত শুভ দিন আজি আপোনাৰ বিশেষকৈ কোনো বিষয়ক লৈ পৰিয়ালৰ সদস্যৰ মাজত কোনো মিছ আণ্ডাৰষ্টেণ্ডিং বা ভুল বুজাবুজি মতানৈক্য হোৱাৰ যথেষ্ট সম্ভাৱনা আছে গতিকে কথা বতৰা পাতোঁতে যিকোনো ডিচিজন বোলাওঁতে সিদ্ধান্ত বোলাওঁতে বিশেষকৈ সেইখিনি ক্ষেত্ৰত কিছু ধ্যান ৰাখিব লাগিব নহ'লে সমস্যা হ'ব পাৰে কৰ্মৰ ক্ষেত্ৰত বোধনসকল শুভ দেখা পোৱা যায় ব্যস্ততাপূৰ্ণ দিন শুভ দেখা পোৱা যায় কিন্তু কামবোৰ সম্পূৰ্ণ কৰিবলৈ বাবে চেষ্টা চলোৱা দেখা পোৱা যাব বুলি কৈছে ব্যৱসায়ৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলে আজি দিনটো শুভ দেখা পোৱা যায় ব্যৱসায় আদিৰ ক্ষেত্ৰত জড়িত জাতক জাতিকাসকলে আজি দিনটো সুন্দৰভাৱে পাৰিব নিজৰ কামখিনি কৰিবলৈ পাৰিব আৰু বিশেষকৈ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কিছু নতুনত্ব আনিবলৈ চেষ্টা কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব তৎক্ষণাত ৰিয়েক্ট নকৰিব বাকী শুভ দেখা পোৱা যায় বৈবাহিক জীৱনত সুখবৃদ্ধি বৃদ্ধি পাব আজি দিনটোত ঘৰুৱা কামত বিশেষকৈ কিছু সময় দিব বুলি কৈছে ঘৰৰ মানুহখিনিক সময় দিব কোৱালিটি টাইম দিবলৈ চেষ্টা কৰক নহ'লে সমস্যা হ'ব পাৰে বাকী শুভ দেখা অত্যন্ত শুভ দিন ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ থাকিব আধৰৰ কামবোৰ পূৰণ হ'ব ভাগ্য আপোনালোকক লগ দিব স্বাস্থ্য পাতিৰ ক্ষেত্ৰত বিশেষকৈ নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰাখক খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক আপোনালোকৰ নিজৰ হেল্থৰ বাবে যিখিনি লাগতিয়াল বস্তু যিখিনি আপোনাৰ খাদ্য পাতি সেইখিনি ক্ষেত্ৰত কিছু ধ্যান ৰাখিব লাগিব নহ'লে আপোনালোকৰ নিজৰে সমস্যা হ'ব পাৰে গতিকে ইগনোৰ নকৰিব নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত নহ'লে নিজৰে লোকচান হ'ব পাৰে বাকী শুভ দেখা পাব যে কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰিব নিজৰ কামখিনি নিজে কৰিবলৈ চেষ্টা কৰিব আনৰ ওপৰত বেছি ডিপেণ্ডেণ্ট নহ'ব কিন্তু বনভনসকল ঘৰুৱা ক্ষেত্ৰত কিছু ধ্যান ৰাখিব কোনো ব্যক্তিৰ সৈতে ভুল বুজাবুজিৰ মিছ আণ্ডাৰষ্টেণ্ডিং হোৱাৰ যথেষ্ট সম্ভাৱনা দেখা পোৱা গৈছে গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব অত্যন্ত শুভ দিনটো সুন্দৰভাৱে পাৰ হ'ব আপোনালোকৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক বনভনসকল আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব আপোনালোকৰ বন্ধুবৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব বিষ ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব আধৰুৱা কামবোৰ পূৰণ হ'ব আজি আপোনাৰ বাবে বিশেষ এটা কিবা কৰাৰ দিন বুলি কৈছে বহুদিনৰ পৰা ভাবি আছিল এইখিনি কাম কৰিম সেইখিনি কাম কৰিম কিন্তু সময় সুবিধা টাইম টেবুল মিলা নাছিল সেইধৰণৰ কামখিনি কৰাৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে ব্যৱসায় কৰাসকলৰ বাবে আজি দিনটো অত্যন্ত শুভ দিন বুলি কৈছে বিশেষকৈ আপোনালোকৰ মানুহে প্ৰতিপক্ষৰ খোজ দিবলৈ চেষ্টা কৰিব বুলি কৈছে অত্যন্ত শুভ দিন যদি আপুনি বিশেষকৈ বিবাহিত তেনেহ'লে বৈবাহিক জীৱনত বিশেষকৈ নিজৰ জীৱনসংগীৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে কিছু ধ্যান ৰাখিব লাগিব বুলি কৈছে
বিশেষকৈ জীৱনসংগী স্বাস্থ্য কোনো সমস্যা চলি আছে যদি তেন্তে ইয়াক আওকাণ কৰাৰ পৰা আঁতৰি থাকিব লাগিব বুলি কৈছে। বিশেষকৈ আওকাণ নকৰিব সেইখিনিকেতো ধ্যান ৰাখিব লাগিব, তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি তেওঁলোকৰ হেলথৰ প্ৰতি কিছু এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক বুলি কৈছে। তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি বুজ লওক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত বন্ধুবান্ধীসকল লেনদেনৰ বিষয়ত বিশেষকৈ সাৱধান হ'ব লাগিব বুলি কৈছে। যিকোনো লেনদেনৰ বিষয়ত কিছু সাৱধানতাৰ অৱলম্বন কৰিব আৰু মানুহৰ সন্মুখত নিজৰ মতামত দাঙি ধৰিব লাগে বুলি কৈছে। নিজৰ যিখিনি ইম্পৰ্টেঞ্চ কথা আছে, নিজৰ যিখিনি টেলেণ্ট আছে সেইখিনি দাঙি ধৰিবলৈ চেষ্টা কৰক। কিছুমান ক্ষেত্ৰত যদি আপোনালোকে আপোনালোকৰ টেলেণ্টবোৰ যদি ইউজ কৰিব নিবিচাৰে বা সেইখিনি প্ৰতিভাখিনি যদি নেদেখুৱায় তেনেহ'লে পাছত নিজৰে লোকচান হ'ব পাৰে। সময় যদি আপোনালোকে সেইখিনি আনে গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব। নিশ্চয়কৈ আপোনালোকৰ কথা বতৰা কওঁতে কিছু সাৱধানতা অৱলম্বন কৰিব আৰু কিন্তু নিজৰ মতামত কিছু দাঙি ধৰিবলৈ চেষ্টা কৰক কিছুমান সমস্যা দেখিলে। আজিৰ দিনটোত আপোনালোকৰ প্ৰশংসাৰ কোনো সীমা নাথাকিব বুলি কৈছে। প্ৰশংসা লাভ কৰিব, আপোনালোকৰ কথা বতৰাৰ মধুৰতা থাকিব কাৰণ আপোনালোকৰ ইচ্ছামতে কিছুমান কাম আপোনালোকৰ আজিৰ দিনটো হৈ উঠা দেখা পোৱা যাব বুলি কৈছে। কিন্তু আপোনালোকে অভাৰ এক্সাইটমেণ্ট হৈ বা অভাৰ কনফিডেন্সত যিকোনো কাম কৰিবলৈ গ'লে নিজৰে লোকচান হ'ব পাৰে। গতিকে কামবোৰ কৰোঁতে কিছু ধ্যান ৰাখিব লাগিব, সেইখিনি ক্ষেত্ৰত কিছু আপোনালোকে গুৰুত্ব প্ৰদান কৰক, নহ'লে নিজৰে লোকচান হ'ব পাৰে। বাকী শুভ দেখা পাওঁ যে অত্যন্ত শুভদিন। আজিৰ দিনটোত প্ৰতিযোগিতাত বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা বিশেষকৈ প্ৰতিযোগীসকলৰ বাবে অত্যন্ত শুভদিন বুলি কৈছে। জয়ে আপোনালোকৰ দেখা পোৱা যায় বুলি কৈছে। অত্যন্ত শুভদিন, দিনটো সুন্দৰভাৱে পাৰ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ প্ৰথমতে কৈছোঁ বন্ধুসকল শুভ দেখা পোৱা যায়। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকে বিশেষকৈ নতুনত্ব আনিব পাৰিব, আপোনালোকৰ কামখিনি কৰিব পাৰিব, কনফিডেন্স থাকিব, সাহস থাকিব, অত্যন্ত শুভদিন লাভ হ'ব। বিশেষকৈ যিসকলে ফাৰ্নিচাৰৰ কাম কৰে, মেটেল আদি বিক্ৰী কৰে তেওঁলোকৰ বাবে অত্যন্ত শুভদিন। বিশেষকৈ গোল্ডৰ কাম কৰা সকলৰ বাবে আজিৰ দিনটো অত্যন্ত শুভদিন বুলি কৈছে। দিনটো সুন্দৰভাৱে পাৰ হ'ব। বন্ধুসকল প্ৰেমিক প্ৰেমিকাসকলৰ মাজত কিছু বুজাবুজিৰ আপোনালোকৰ অভাৱ দেখা পোৱা যায়, তৎক্ষণাত সৰু কথা বতৰাক লৈ মিছআণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে। গতিকে ধ্যান ৰাখক। বাকী শুভ দেখা পাব যে প্ৰব্লেমবোৰ যদি ৰিচেণ্টলি যিসকলে চলিছে প্ৰব্লেমখিনি কেনেকৈ ছল্ভ কৰিব, সমস্যাখিনি কেনেকৈ সমাধান কৰিব সেইখিনি ক্ষেত্ৰত ফ'কাছ দিলে নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব। অত্যন্ত শুভদিন। স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব, বিশেষকৈ নিজৰ হেলথৰ প্ৰতি ধ্যান ৰখাৰ লগতে বিশেষকৈ যদি আপোনালোকে বিবাহ হৈছে তেনেহ'লে জীৱনসংগীৰ স্বাস্থ্যৰ প্ৰতি কেতিয়াও আপোনালোকে আওকাণ নকৰিব। প্ৰথমতে কৈছিলোঁ বন্ধুসকল, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব, সেইখিনি ক্ষেত্ৰত ধ্যান দিব, নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। যিখিনি নিগেটিভ কৰোঁ সেইখিনি ক্ষেত্ৰত কিছু ফ'কাছ দিব, নিজৰ কথা বতৰাত কিছু মধুৰতা আনিবলৈ চেষ্টা কৰক। যিকোনো কাম কৰোঁতে বিশেষকৈ বা সিদ্ধান্তবোৰ লওঁতে বিশেষকৈ প্লেনিং কৰি ল'ব, এইখিনি কাম আপোনালোকে কৰিব কিন্তু তাৰ বাবে প্লেনিঙৰ যথেষ্ট প্ৰয়োজন আছে বুলি কয়। আৰু প্লেনিং অবিহনে কোনো কাম নকৰিব। প্লেনিং আপোনালোকে কৰিবলৈ চেষ্টা কৰক। প্লেনিং আপোনালোকে কোনখিনি কাম কৰিব, কেনেকৈ আগবাঢ়িব, কেনেকৈ কি ছিষ্টেমত আগবাঢ়িব সেইখিনি ক্ষেত্ৰত নিজে ফ'কাছ দিব লাগিব। নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। অত্যন্ত শুভদিন লাভ। আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এবাৰ আছোঁ ৰাশিফল শিতানৰ অন্যতম ৰাশিলৈ মিথুন ৰাশি। মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। কিন্তু কিছুমান ক্ষেত্ৰত চিন্তা থাকিব, যেনে আপোনালোকৰ যদি আপুনি আপোনালোকৰ আৰ্থিক অৱস্থাক লৈ কিছু চিন্তিত তেন্তে কিছুমান ক্ষেত্ৰত সেই ধৰণৰ চিন্তাবোৰ কিছু নাইকিয়া হৈ যাব পাৰে বুলি কৈছে। বা কিছু পৰিমাণে হ'লেও আপোনালোকৰ সকাহ পাব, কিছু পৰিমাণে হ'লেও সুবিধা পাব পাৰে, সেইখিনি ক্ষেত্ৰত হেল্প পাব পাৰে বুলি কৈছে। গতিকে সেইফালৰ পৰা আপোনালোকক শুভ দেখা পাব যে নিজৰ কামখিনি কৰাৰ ক্ষেত্ৰত কেতিয়াও হেমাহি নকৰিব, এলাভাৱবোৰ পৰিহাৰ কৰি জীৱনত আগবাঢ়ি যাবৰ বাবে চেষ্টা কৰক। নিশ্চয়কৈ এটা ভাল আপোনালোকৰ প্ৰতিফলন আজিৰ দিনটোত দেখিবলৈ সক্ষম হ'ব। গতিকে কিছুমান ক্ষেত্ৰত ব্যৰ্থতাৰ চিন্তা থাকিব, কিছুমান ক্ষেত্ৰত ছাকচেছ হোৱা নাছিল, কিছুমান কাম আপোনালোকে ভালকৈ কৰিব পৰা নাছিল বা আনছাকচেছ হৈছিল, সেইখিনি ক্ষেত্ৰত হতাশ নহ'ব, সদায় কনফিডেন্সলি আপোনালোকে আগবাঢ়ি যাবলৈ চেষ্টা কৰক, সাহস লাগিব। গতিকে ব্যৰ্থতাৰ চিন্তাখিনি পাহৰি প্ৰেজেণ্টৰ গুৰুত্ব প্ৰদান কৰক, বৰ্তমান কেনেকৈ আগবঢ়াই নিব, বৰ্তমানটো কেনেকৈ ঠিক কৰিব সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক। নিশ্চয়কৈ এটা আপোনালোকৰ সুন্দৰ প্ৰতিফলন আপোনালোকৰ আজিৰ দিনটো দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত আপোনালোকৰ কোনো পুৰণি বন্ধুৱে হয়তো আপোনালোকক লগ কৰিবলৈ আহিব পাৰে বা কোনো লগ পাব পাৰে বুলি কৈছে, সেইখিনি সম্ভাৱনা দেখা পোৱা গৈছে। আজিৰ দিনটোত ব্যৱসায়ত যিকোনো ডাঙৰ সিদ্ধান্ত লোৱাৰ আগতে আপুনি বহুত ভালদৰে চিন্তা কৰিব লাগিব বুলি কৈছে। আজিৰ দিনটোত আপোনালোকৰ প্ৰগতিৰ বাটত যদি কিবা বাধা আহিছিল বা কিছুমান সমস্যা আহিছিল, প্ৰব্লেম আহিছিল, কিছুমান সমস্যা আপোনালোকে ফেচ কৰিছিল তেন্তে আজি সেই বাধাবোৰ কিছু পৰিমাণে হ'লেও হ্ৰাস পাব বুলি কৈছে, সেইখিনি সম্ভাৱনা দেখা পোৱা যায়। ৰাজনীতিত কাম কৰা বা ৰাজনৈতিকভাৱে জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। তেওঁলোকৰ কামৰ বাবে পৰিচিত হ'ব আৰু তেওঁলোকে জনসমৰ্থনো আপোনালোকে বৃদ্ধি পাব বুলি কৈছে। অত্যন্ত শুভদিন।
বিশেষকৈ আজিৰ দিনটোত প্ৰপাৰ্টিৰ ডিলত বা সম্পত্তি আদিৰ ক্ষেত্ৰত বিশেষকৈ কোনো ডিল কৰোঁতে কাম কৰাৰ ক্ষেত্ৰত বিশেষকৈ যিকোনো ক্ষেত্ৰতে বিশেষকৈ কাম কৰা মানুহে এটা ডাঙৰ কথা বা চূড়ান্ত কৰিব পাৰে বুলি কৈছে, সিদ্ধান্তত উপনীত হ'ব পাৰে বুলি কৈছে। কৰ্মক্ষেত্ৰত শুভ দেখা পাব যে ব্যৱসায়টো কৈছোঁ বন্ধু বান্ধৱীসকল শুভ দেখা পাব যে প্ৰেমিক প্ৰেমিকাসকলৰ মাজত কিন্তু আজিৰ দিনটোত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব, ইজনে সিজনৰ অনুভৱক সন্মান কৰিবলৈ শিকক, নিশ্চয় এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ৰিচেণ্টলি যদি আপোনালোকৰ মাজত সমস্যা চলি আছে বা চলি আছিল, সেইখিনি কেনেকৈ সমাধান কৰিব পাৰি, কেনেকৈ ছল্ভ কৰিব পাৰি, সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক, নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ শুভ দেখা পাব যে বৈবাহিক জীৱনত বিশেষকৈ কথা বতৰাৰ মধুৰতা থাকিব, সমস্যাবোৰ দূৰ হ'ব বুলি কৈছে, বাধাবোৰ দূৰ হ'ব, কিন্তু আপোনালোকৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, টাচ ইছ্যু হ'ব পাৰে তৎক্ষণাত, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব। জীৱনসংগীৰ অনুভৱক আপোনালোকে বুজিবলৈ চেষ্টা কৰক, তৎক্ষণাত পৰিৱৰ্তন দেখি আপোনালোকে সেইখিনি ক্ষেত্ৰত নিগেটিভ ভাৱবোৰ আপোনালোকে নানিব, বাকী শুভ দেখা পাব যে অত্যন্ত শুভ দিন, দিনটো সুন্দৰভাৱে পাৰ হ'ব, ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি হ'ব, কিন্তু ষ্ট্ৰেছ আপোনালোকৰ থাকিব, কিছু চিন্তা থাকিব, বিশেষকৈ আজিৰ দিনটোত ব্যস্ততাপূৰ্ণ দিন বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ থাকিব, অত্যন্ত শুভ দিন। কিছু আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব ছাত্ৰ ছাত্ৰীসকলে, গতিকে স্বাস্থ্যৰ প্ৰতি কেতিয়াও ইগনোৰ নকৰিব, শৰীৰটোৰ প্ৰতি কিছু ৰেষ্টৰ প্ৰয়োজন আছে বুলি কৈছে, গতিকে ৰেষ্ট দিব কিছু, গতিকে ধ্যান ৰাখিব। স্বাস্থ্যৰ ক্ষেত্ৰত ক'বলৈ গ'লে আজিৰ দিনটোত আপোনালোকৰ শুভ দেখা পাব যে স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ কিন্তু বাহিৰা খাদ্য পাতি এভইড কৰক, নহ'লে নিজৰ প্ৰব্লেম হ'ব পাৰে, বাকী শুভ দেখা পাব যে কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক, যিখিনি নিগেটিভ ক'লোঁ সেইখিনি ক্ষেত্ৰত কিছু ফ'কাছ দিব, সদায় মনত সাহস ৰাখিব, আগবাঢ়ি যাবৰ বাবে কনফিডেন্স ৰাখিব, নিশ্চয়কৈ আপোনালোকে ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। বন্ধুবান্ধৱীসকল কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোত এক সুখৰ দিন হ'বলৈ গৈ আছে বুলি কৈছে। আপুনি আপোনালোকৰ পৰিয়ালৰ লোকক কোনো ঠাইত নিবৰ বাবে যদি পৰিকল্পনা কৰিছিল বা ভ্ৰমণ কৰাৰ বিশেষকৈ প্লেনিং কৰিছিল, সেইখিনি ক্ষেত্ৰত যিসকল জাতক জাতিকাসকলৰ তেনেকুৱা ধৰণৰ ভাৱ আছিল বা তেওঁলোকৰ বাবে তেওঁলোকৰ মনৰ আশাবোৰ কিছু পৰিমাণে হ'লেও পূৰণ হোৱাৰ সম্ভাৱনা দেখা পোৱা যায়। আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত কথা বতৰাৰ মধুৰতা আনিবলৈ চেষ্টা কৰক, টকা পইচা ইনভেষ্ট কৰোঁতে তৎক্ষণাত নকৰিব, গতিকে চাই চিতিহে কৰক বুলি কৈছে। আজিৰ দিনটো নিজৰ কামখিনি কেনেকৈ সমাধান কৰিব পাৰি, কেনেকৈ ছল্ভ কৰিব পাৰি, সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক, নিশ্চয়কৈ আপোনালোকে ছাকচেছ লাভ কৰিব। অত্যন্ত শুভ দিন, কথা বতৰাৰ মধুৰতা আনিবলৈ চেষ্টা কৰক, খং ৰাগবোৰ পৰিহাৰ কৰিব লাগিব, কিছুমান ক্ষেত্ৰত তৎক্ষণাত খং ৰাগে আপোনালোকৰ সমস্যাবোৰ বা হোৱা কামখিনিও কিছুমান ক্ষেত্ৰত বাধা প্ৰদান কৰে বা কিছুমান ক্ষেত্ৰত নিগেটিভ হয়, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। কথা বতৰা কোৱাৰ ক্ষেত্ৰতে হওক, খং ৰাগবোৰ বা নিজৰ আৱেগো কণ্ট্ৰল কৰিব লাগিব, নহ'লে সমস্যা হ'ব পাৰে, গতিকে বাকী শুভ দেখা পাব যে ব্যৱসায়ত আপোনালোকৰ আজিৰ দিনটোত শুভ দেখা পাব যে কিছু নতুনত্বৰ আপোনালোকে অনুভৱ কৰি আছে বা প্ৰয়োজন কৰি আছে, যে এইখিনি আপগ্ৰেড কৰিব লগা হৈ আছে বা পৰিৱৰ্তন আনিব লগা আছে, চেঞ্জেছ আনিব লগা আছে, কিছু আপোনালোকৰ নতুনত্ব আনিব লগা আছে, গতিকে সেইখিনি ক্ষেত্ৰত আনিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা আপোনালোকে ভাল প্ৰতিফলন আজিৰ দিনটোত দেখিবলৈ সক্ষম হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, ইজনে সিজনৰ মনৰ ভাৱবোৰ বুজিবলৈ চেষ্টা কৰক, তৎক্ষণাত ৰিয়েক্ট নকৰিব, বাকী শুভ দেখা পাব যে যিকোনো সিদ্ধান্ত তৎক্ষণাত নল'ব। বিশেষকৈ আজিৰ দিনটোত আপোনালোকে ভাবিব কেনেকৈ আগবাঢ়ি যাব, বিশেষকৈ অনুভৱ কৰিব, নিজৰ ফিউচাৰক লৈ নিশ্চয় কিছু পৰিমাণে হ'লেও চিন্তিত হ'ব বুলি কৈছে। অত্যন্ত শুভ দিন, কিন্তু আণ্ডাৰষ্টেণ্ডিং লাগিব আপোনালোকৰ মাজত, বুজাবুজিৰ যথেষ্ট প্ৰয়োজন আছে। বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, জীৱনসংগীৰ পৰা ফুললি ছাপৰ্ট পাব বুলি কৈছে, অত্যন্ত শুভ দিন। কিন্তু জীৱনসংগীৰ অনুভৱক আপোনালোকে কিছুমান ক্ষেত্ৰত বুজিব লাগিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব, বাকী শুভ দেখা পাব যে অত্যন্ত শুভ দিন। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ থাকিব, বিশেষকৈ গুৰুত্বপূৰ্ণ কামখিনি হৈ থাকিব, ভাগ্য লগ দিব, কনফিউজন থাকিলে, ডাউট থাকিলে বিশেষকৈ আপোনালোকে জনা শুনা ব্যক্তিৰ পৰা সু পৰামৰ্শ, সু গাইডেঞ্চ, আপোনালোকে ভাল এডভাইচবোৰ আপোনালোকে ল'বলৈ চেষ্টা কৰক, কেনেকৈ আগবাঢ়ি যাব, কেনেকৈ ছিষ্টেম আপোনালোকে কি ছিষ্টেমেৰে আপোনালোকৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিব, কনফিউজন থাকিলে কনফিউজন ডাউটবোৰ ক্লিয়াৰ কৰি ল'ব, নহ'লে পাছলৈ নিজৰে লোকচান হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব লাগিব। বন্ধুবান্ধৱীসকল স্বাস্থ্যৰ ক্ষেত্ৰত, স্বাস্থ্য পাতিৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ শুভ দেখা পোৱা যায়, কিন্তু কিছুমান ক্ষেত্ৰত দুৰ্বল অনুভৱ কৰিব পাৰে। অলৰেডি যদি চকুৰ আৰু দাঁতৰ কিছু সমস্যা আছে, থাইৰয়ডৰ প্ৰব্লেম আছে, সেইসকল জাতক জাতিকাসকলে বিশেষকৈ ধ্যান ৰাখিব লাগিব, আৰু খোৱা বোৱাৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰক, নিজৰ হেল্থৰ প্ৰতি কেতিয়াও ইগনোৰ নকৰিব, নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰতো সদায় সজাগ হৈ থাকিব, সচেতন হৈ থাকিব, কেতিয়াও আপোনালোকে আওকাণ নকৰিব, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটো শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব 8। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ আছোঁ ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ, সিংহ ৰাশি। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। বনোৱানসকল সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ বাবে আজিৰ দিনটোত ভাগ্যই লগ দিব,
বিশেষকে আজ দিনটোত আপনার বিশেষক কোনো গণ্যমান্য ব্যক্তির লগ পাব পাৰে বা কোনো এজন প্রভাবশালী ব্যক্তির লগ পাব পাৰে যিয়ে নেকি আপনার জীবনের কিছু গতি প্রদান করব পাৰে বুলি কৈছে, কিছু গাইডেন্স পাব বুলি কৈছে, আগবাহি যোৱাৰ বাবে আপনার কনফিডেন্স কিছু পরিমাণে হলেও বিশেষক লাভ করব পাৰে বুলি কৈছে। আজ কিন্তু কর্মক্ষেত্রও শুভ দেখা যায়, কর্মক্ষেত্রে কনফিডেন্স থাকিব, আধৰ কামবোৰ পূৰণ কৰিবলৈ সক্ষম হব, ব্যবসায়ত আপনার বিশেষক আশা করা ধরনের ফলবোৰ পাব, যদিও কিছু আপনার চিন্তা ভাবনাবোৰ থাকিব, কেনেকৈ নতুনত্ব আনিব, কেনেকৈ আৰু বেছি গ্রো করব, ব্যবসায়টো কেনেকৈ আগবঢ়াই নিব, কিছুমান ক্ষেত্রে কিছু চিন্তা আপনার আজ দিনটোত বিৰাজ কৰিব পাৰে। গতিকে কিছু আপোনাক ৰেষ্টৰ প্ৰয়োজন আছে বুলি কৈছে। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, ইজনে সিজনৰ অনুভৱক সন্মান কৰিবলৈ শিকক, আৰু বিশেষকৈ আপোনালোকৰ মাজত ৰিচেণ্টলি যদি তাৰ ইছু হৈছিল, ভুল বুজাবুজি হৈছিল, কিছুমান বিশ্বাস কমিছিল, সেইখিনি ক্ষেত্ৰত আপোনালোকৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব। যদি আপোনালোকৰ মাজত ইজনে সিজনৰ ওপৰত যদি তাৰ ইছু হয় বা বিশ্বাস যদি কম থাকে, তেনেহ'লে ৰিলেশ্যনশ্বিপত প্ৰব্লেম হ'ব পাৰে। এতিয়া নহ'লেও কিন্তু পাছত গৈ আপোনালোকৰ কিছুমান ক্ষেত্ৰত সমস্যা হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান ৰাখিব লাগিব। সেইখিনি বেটাৰ কৰিবৰ বাবে, সেইখিনি ভাল কৰিবৰ বাবে আপোনাৰ ফালৰ পৰা এটলিষ্ট চেষ্টা কৰক, নিশ্চয়কৈ সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বনমানসকল, বৈবাহিক জীৱনত আপোনালোকক শুভ দেখা পাব যে জীৱনসংগীয়ে আপোনালোকক ছাপোৰ্ট দিব, কিন্তু তেওঁলোকৰ কথা বতৰাবোৰ শুনিবলৈ চেষ্টা কৰক, তেওঁলোকক কিছু স্পেচিয়েল ফিল কৰাবলৈ চাওক, আৰু বিশেষকৈ তেওঁলোকক সদায় এনেকুৱা ফিল কৰাব, সদায় আপোনালোকে তেওঁলোকৰ লগত যে প্ৰত্যেকটো মুহূৰ্ততে আপোনালোকে আছে, প্ৰত্যেকটো বিপদতে, প্ৰত্যেকটো সময়তে আপোনালোকে তেওঁলোকৰ লগত আপোনালোকে থাকিবলৈ চেষ্টা কৰক, তেওঁলোকক সেইটো ফিল কৰাবলৈ চেষ্টা কৰক। নিশ্চয়কৈ আপোনালোকৰ বৈবাহিক জীৱন সুন্দৰভাৱে পাৰ হ'ব, তেওঁলোকৰ সৰু সুৰা অভাৱবোৰ পূৰণ কৰিবলৈ চেষ্টা কৰক, তেওঁলোকৰ আৱেগবোৰ বুজিবলৈ চেষ্টা কৰক, তেওঁলোকে কি বিচাৰে সেইখিনি ক্ষেত্ৰত যদি গুৰুত্ব প্ৰদান কৰে, বিশেষকৈ বৈবাহিক জীৱনক সুন্দৰভাৱে পাৰ হ'ব, আজিৰ দিনটোত বিশেষকৈ সুন্দৰভাৱে পাৰ হ'ব, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক। বনমানসকল, আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলে ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিব লাগিব, গুৰুত্ব প্ৰদান কৰিব লাগিব, ষ্টাডিৰ ক্ষেত্ৰত কনফিউজন থাকিলে কনফিউজনবোৰ ক্লিয়াৰ কৰি ল'ব, নহ'লে সমস্যা হ'ব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত, বিশেষকৈ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিছু ইগনোৰ নকৰিব, খোৱাবোৰৰ প্ৰতি ধ্যান ৰাখক, মছলাজাতীয় খাদ্যবোৰ এভইড কৰক, আৰু বিশেষকৈ আপোনালোকে স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত কেতিয়াও আপোনালোকে আওকাণ নকৰিব, ব্যস্ততাৰ মাজতো নিজৰ শৰীৰটোৰ প্ৰতি, নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান দিয়ক, নিশ্চয়কৈ এটা ভাল আপোনালোকে প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বনমানসকল, আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব সেউজীয়া ৰং, আৰু শুভ সংখ্যা হ'ব 8। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। আপোনালোকৰ বন্ধুবৰ্গলৈ, পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব। ওম নমঃ শিৱায়। এবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ। কন্যা ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে আজিৰ দিনটোত আপোনাৰ লোকৰ বাবে কিছু ধ্যান ৰাখিব লাগিব যান বাহন চলাওঁতে। আজিৰ দিনটো সাৱধান হোৱাৰ প্ৰয়োজন, বিশেষকৈ যান বাহন চলাওঁতে। যদি আপোনালোকৰ বিশেষকৈ জীৱনসংগীৰ লগত কোনো বিষয়ত মতানৈক্য হৈছিল, কাজিয়া পেচাল যদি হয় বা হৈছিল বা হৈ আছে বা হয় আজিৰ দিনটোত, বিশেষকৈ আপুনি সেই বিষয়ে মনে মনে কিছু আপোনালোকে থাকিব লাগে বুলি কৈছে, তৎক্ষণাত ৰিয়েক্ট নকৰিব, নহ'লে বিতৰ্কটো আপোনালোকৰ বহু দিনলৈ চলি থাকিব পাৰে, গতিকে ধ্যান ৰাখক আজিৰ দিনটো। গতিকে বৈবাহিক জীৱনত কিছু সাৱধানতা অৱলম্বন কৰক, নহ'লে সমস্যা হ'ব পাৰে, গতিকে কিছুমান ক্ষেত্ৰত আপোনালোকে মনে মনে থাকিবলৈ চেষ্টা কৰক, নহ'লে বিতৰ্ক বা কিছুমান ক্ষেত্ৰত মতানৈক্য বা কাজিয়া পেচালটো বহু দিনলৈকে আপোনালোকে চলি থকাৰ যথেষ্ট সম্ভাৱনা দেখা পোৱা যায়। আজিৰ দিনটোত খৰখেদা কৰাতকৈ আৰু আৱেগিকভাৱে কোনো সিদ্ধান্ত ল'ব নালাগে বুলি কৈছে, নহ'লে সমস্যা হ'ব পাৰে, আৰু আপুনি পাব বিশেষ কাৰোবাক লগ পোৱাৰ সুযোগ আজিৰ দিনটোত। অত্যন্ত শুভ দিন, দিনটো সুন্দৰ পাৰ। যদি আপুনি কাৰোবাৰ পৰা ধন ধাৰে লৈছিল, তেন্তে তেওঁৰ বিশেষকৈ আপোনাক উত্তৰ বিচাৰিব পাৰে বুলি কৈছে, গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান ৰাখিব লাগিব। আজিৰ দিনটো সম্পৰ্কৰ পৰা কিছু গুৰুত্ব প্ৰদান কৰিব লাগিব। যদি আপুনি ভ্ৰমণলৈ যায়, কোনো ভ্ৰমণ কৰে, যাতায়াত কৰে, তেন্তে আপোনালোকৰ মূল্যৱান সামগ্ৰীৰ সুৰক্ষাৰ নিশ্চিত কৰক বুলি কৈছে, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক। বাকী শুভ দেখা পাব যে কৰ্মক্ষেত্ৰত কনফিডেন্স থাকিব, খৰখেদা নকৰিব কামবোৰ কৰোঁতে। আজি দিনটোত অত্যন্ত শুভ দিন। ব্যৱসায়ত আপোনালোকৰ শুভ দেখা পাব যে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আধৰ কামবোৰ পূৰণ হ'ব, যিখিনি সৰু সুৰা আপগ্ৰেড কৰিব লগা আছিল সেইখিনি আনিবলৈ সক্ষম হ'ব বুলি কৈছে। কনফিডেন্স থাকিব, সাহস থাকিব, অত্যন্ত শুভ দিন, লাভ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজি দিনটো শুভ দেখা পোৱা যাব। আজিৰ দিনটোত প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাবলৈ চেষ্টা কৰিব লাগিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব। বাকী শুভ দেখা পাব যে কনফিডেন্স থাকিব, সাহস থাকিব, আধৰ কামবোৰ পূৰণ হ'ব। বিশেষকৈ আপোনালোকৰ আজিৰ দিনটোত প্ৰেম জীৱনত, বিশেষকৈ আপোনালোকৰ প্ৰেয়সীয়ে কোনো ধৰণৰ গিফ্ট আদি দিয়াৰ সম্ভাৱনা দেখা পোৱা যায় বুলি কৈছে। বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, জীৱনসংগীৰ কিছু স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিছু সতৰ্ক হ'ব লাগিব, তেওঁলোকৰ স্বাস্থ্য পাতিক লৈ কেতিয়াও ইগনোৰ নকৰিব। কিছু আপোনালোকে যদি কিছু আপোনালোকে ইংগিত দিয়ে বা স্বাস্থ্য পাতিক লৈ কিছু আপোনালোকে বেয়া এটা দেখা পায়, নিগেটিভ দেখা পায়, তেনেহ'লে সেইখিনি ক্ষেত্ৰত আওকাণ নকৰিব, তৎক্ষণাত আপোনালোকে সেইখিনি ক্ষেত্ৰত পৰামৰ্শ ল'বলৈ চেষ্টা কৰক, সেইখিনি ক্ষেত্ৰত কিছু ডক্টৰৰ পৰামৰ্শ ল'বলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব।
বনভূমিসকল আজিৰ দিনত ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত ক'বলৈ গ'লে ছাত্ৰ ছাত্ৰীসকলে নিজৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে। আধৰুৱা কামবোৰ পূৰণ হ'ব, কনফিডেঞ্চ থাকিব, যিখিনি ইনকমপ্লিট কাম আছিল ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো সেইখিনি পূৰণ হোৱাৰ দিশত বিশেষকৈ আগবাঢ়িব বুলি কৈছে, অত্যন্ত শুভদিন। স্বাস্থ্যৰ ক্ষেত্ৰত ক'বলৈ গ'লে বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰত বন্ধন কৰিছোঁ, জীৱনসংগীৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত ধ্যান ৰাখক আৰু বিশেষকৈ প্লাছ আপোনালোকৰ নিজৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত কেতিয়াও ইগনৰ নকৰিব। খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক, খাদ্য গ্ৰহণৰ সময়সূচী আপোনালোকে পালন কৰক, টাইম টেবুল মেইনটেইন কৰক, মছলাজাতীয় খাদ্যবোৰ এভইড কৰক। বাকী শুভ দেখা পাব, যিসকলৰ থাইৰয়ডৰ প্ৰব্লেম আছে, হাৰ্টৰ কিছু প্ৰব্লেম আছে, সেইসকল ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত কিছু ধ্যান ৰাখক, বেছি চিন্তা নকৰিব, নিজৰ হেলথৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক। বাকী শুভ দেখা পাব, অত্যন্ত শুভদিন। যিখিনি নিগেটিভ ক'লোঁ সেইখিনি ক্ষেত্ৰত কিছু ফ'কাছ দিব আজিৰ দিনটো। আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ পঠিয়াবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ আছোঁ ৰাশিফল শিতানৰ অন্যতা ৰাখিলৈ তুলা ৰাশি। তুলা ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাইছে। আজি আপোনাৰ বাবে এক কিছু চিন্তনীয় দিন হ'বলৈ গৈ আছে বুলি কৈছে কিছুমান ক্ষেত্ৰলৈ। সন্তানৰ বিশেষকৈ যিসকল বিবাহিত তেওঁলোকে বিশেষকৈ নিজৰ ল'ৰা ছোৱালীৰ প্ৰতি আপোনালোকে কিছু চিন্তিত হ'ব পাৰে। সন্তানৰ বিবাহৰ সন্মুখীন হোৱাৰ সমস্যাবোৰৰ বাবে আপুনি কিছুমান চিন্তিত হ'ব পাৰে, যিসকল অলৰেডি প্ৰব্লেম চলি আছে। প্ৰতিকূল পৰিস্থিতিৰো আপোনালোকৰ ধৈৰ্য বজাই ৰাখিব লাগিব বুলি কৈছে। কৰ্মৰ ক্ষেত্ৰত যদি কিবা সমস্যা হয়, মতানৈক্য হয়, তেন্তে পৰিৱেশ স্বাভাৱিক কৰাত সফল হ'ব বুলি কৈছে। যদি আপোনালোকৰ কোনো পুৰণি লেনদেন বহুদিনৰ বাবে আপোনালোকৰ আৱদ্ধ হৈ থাকে, তেন্তে আপুনি সেইটো ঘূৰাই পাব পাৰিব বুলি কৈছে। আৱদ্ধ হৈ আছিল অলৰেডি, সেইখিনি আপোনালোকক ঘূৰাই পোৱাৰ সম্ভাৱনা আছে বা সেইখিনি কৰিবলৈ সক্ষম হ'ব বুলি কৈছে। বিশেষকৈ শ্বেয়াৰ বজাৰত বিনিয়োগ কৰা লোকসকলৰ বাবে আজিৰ দিনটো এটা ভাল দিন হ'ব বুলি কৈছে। আপোনালোকৰ লাভ হ'ব। আপোনালোকৰ আজিৰ দিনটো পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে কিছু ধ্যান ৰাখিব, বিশেষকৈ দেউতাকৰ অৰ্থাৎ পিতৃৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকৰ কিছু এক্টিভ হৈ থাকিব লাগিব। তেওঁলোকৰ স্বাস্থ্যজনিত সমস্যাবোৰক আওকাণ কৰাটো উচিত নহয় বুলি কৈছে আপোনালোকৰ বাবে। গতিকে তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত কিছু সজাগ সচেতন হৈ থাকিবলৈ চেষ্টা কৰক। বাকী শুভ দেখা পাব যে কৰ্মৰ ক্ষেত্ৰত কোনো সমস্যা হ'লেও সমস্যাবোৰ সমাধান কৰিব পাৰিব, বিবাদ আদি হ'লেও আপোনালোকৰ সেইখিনি ক্ষেত্ৰত সফল আপোনালোকে হ'ব বুলি কৈছে, ছল্ভ কৰিব পাৰিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আধৰুৱা কামবোৰ পূৰণ হ'ব, কনফিডেঞ্চ থাকিব, অত্যন্ত শুভদিন। ব্যৱসায়ৰ ক্ষেত্ৰত কিছু পৰিৱৰ্তন আনিবলৈ সক্ষম হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং থাকিব, ইজনে সিজনৰ অনুভৱক সন্মান কৰা দেখা পোৱা যাব বুলি কৈছে, বুজি পাব, প্ৰেজেণ্টত থাকিবলৈ চেষ্টা কৰক, পুৰণি কথা বতৰাত ভুলতো নাযাব, বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব। ইয়াতো বিশেষকৈ পাষ্টৰ কথা বতৰা, অতীত বা পুৰণি কিছুমান কথা বতৰাক লৈ মিছ আণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে, তৰ্ক পেচাল হ'ব পাৰে। গতিকে সেই ধৰণৰ ভাৱবোৰ পৰিহাৰ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা বেটাৰ ফিল কৰিব আৰু বিশেষকৈ বেটাৰ দেখিবলৈ পাব, অত্যন্ত শুভদিন, ভাল দেখিব পাব। বনভূমিসকল আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব, আধৰুৱা কামবোৰ পূৰণ হ'ব, ভাগ্য লগ দিব, কনফিডেঞ্চ থাকিব, নিজৰ কথা বতৰাৰ মধুৰতা আনিবলৈ চেষ্টা কৰে যে ষ্টুডেণ্ট হিচাপে, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক, নিশ্চয়কৈ সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ যিসকলৰ থাইৰয়ডৰ প্ৰব্লেম আছে, ডায়েবেটিছৰ প্ৰব্লেম আছে, সেইসকল জাতক জাতিকাসকলে বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান ৰাখক, খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক, টাইম টেবুল মেইনটেইন কৰক। আজিৰ দিনটোত নিজৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত কিছু এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক, কেতিয়াও আওকাণ নকৰিব নিজৰ হেলথক লৈ। গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক, আজিৰ দিনটো যিখিনি নিগেটিভ ক'লোঁ সেইখিনি ক্ষেত্ৰত কিছু ফ'কাছ দিব, কনফিডেঞ্চ ৰাখিব, সদায় আগবাঢ়ি যাবলৈ চেষ্টা কৰিব, প্লেনিং মতে আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰক, নিজৰ এইম, নিজৰ যিটো লক্ষ্য, সেই লক্ষ্যৰ বা এইমৰ প্ৰতি আপোনালোকে সদায় এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক। কেনেকৈ লক্ষ্যত উপনীত হ'ব, কেনেকৈ সমস্যাবোৰ সমাধান কৰিব, সেইখিনি ক্ষেত্ৰত যদি ফ'কাছ দিয়ে নিশ্চয়কৈ জীৱনত সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব, অত্যন্ত শুভদিন। বন্ধুবিলাকসকল আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এবাৰ হৈছোঁ ৰাশিফল শিতানৰ অন্যতা ৰাখিলৈ পিতৃক ৰাখি। পিতৃক ৰাখি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে আজিৰ দিনটো সামাজিক খণ্ডৰ বিশেষকৈ খণ্ডত কৰ্মৰত লোকসকলৰ বাবে এটা ভাল দিন হ'বলৈ গৈ আছে বুলি কৈছে। আজিৰ দিনটোত আপোনালোকৰ ধন সম্পত্তিৰ বৃদ্ধি পাব, নতুন সম্পত্তি কিনিব পাৰিব বুলি কৈছে। বহুদিনৰ পৰা আপোনালোকে যান বাহন যদি যিসকলে ক্ৰয় কৰিব বিচাৰিছিল, গাড়ী মটৰ কৰাৰ চিন্তা কৰিছিল, তেওঁলোকৰ বাবে অত্যন্ত শুভ দিন হ'বলৈ গৈছে বুলি কৈছে। আশাবোৰ পূৰণ হ'ব, আজিৰ দিনটো সমস্যাবোৰ সমাধান কৰিব পাৰিব। বিশেষকৈ প্ৰতিকূল পৰিস্থিতিত আপোনালোকৰ ধৈৰ্য বজাই ৰাখিলে নিশ্চয়কৈ এটা ভাল আপোনালোকৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত বন্ধুৰ লগত বিশেষকৈ কথা বতৰা পাতোঁতে কিছু ধ্যান ৰাখক বুলি কৈছে। আজিৰ দিনটোত কিছু কাজিয়া পেচাল হ'লে বিশেষকৈ নিজে আঁতৰি থাকক বুলি কৈছে। কৰ্মৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ কিছুমান সহকৰ্মী আপোনালোকৰ কামত হস্তক্ষেপ কৰিবলৈ চেষ্টা কৰিব পাৰে বা আপোনালোকৰ কামৰ ক্ষেত্ৰত কিছু নিগেটিভ কৰিব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক, নিজৰ কামখিনি নিজে কৰিবলৈ চেষ্টা কৰক। যি কাম হাতত ল'ব আজিৰ দিনটোত আপুনি নিশ্চয় সফল হ'ব বুলি কৈছে। যদি আপুনি কোনো আইনী বিষয়ত বিশেষকৈ বিলম্ব কৰিছিল,
তেন্তে ই আপোনালোকৰ লোকচানৰ সৃষ্টি কৰিব পাৰে। গতিকে তেনেকুৱা ধৰণৰ কামখিনি আপোনালোকৰ যিসকল অলৰেডি প্ৰব্লেম চলিছে সেইখিনি কমপ্লিট কৰাৰ ক্ষেত্ৰত কেনেকৈ সমাধান কৰিব সেইখিনি ক্ষেত্ৰত ফ'কাচ দিয়ক, আৰু কাৰণ নকৰিব। গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাচ দিব লাগিব, গুৰুত্ব দিব লাগিব, নহ'লে নিজৰে লোকচান হ'ব পাৰে। ব্যৱসায়ত আপোনালোকক শুভ দেখা পাইছে, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত নতুনত্ব আনিব পাৰিব, ব্যৱসায়ত লাভৰ যুগ দেখা পাইছে, অত্যন্ত শুভ দিন, কিছু নতুনত্ব আনিব পাৰিলে আৰু বেছি আপোনালোকৰ ভাল হ'ব বুলি কৈছে। আপোনালোকৰ বাবে অত্যন্ত শুভ দিন আজিটো লাভৰ যুগ দেখা পাইছে। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাব লাগিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব। বাকী শুভ দেখা পাইছে, তাৰ শিশুৰ ৰিচেণ্টলি যদি হৈছিল সেইখিনি ক্ষেত্ৰত ফ'কাচ দিয়ক, কেনেকৈ সমাধান কৰিব। বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, জীৱন সংগীৰ স্বাস্থ্য পাতিক লৈ কিছু ধ্যান ৰাখিব লাগিব, তেওঁলোকৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত আপোনালোকে কিছু ফ'কাচ দিব লাগিব। আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলে ষ্টাডিৰ ক্ষেত্ৰত ফ'কাচ দিব লাগিব, ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ নিজৰ আধুৰা কামখিনি কেনেকৈ সম্পূৰ্ণ কৰিব, কেনেকৈ কমপ্লিট কৰিব সেইখিনি ক্ষেত্ৰত গুৰুত্ব দিব লাগিব। ইনকমপ্লিট যিখিনি কাম আছে সেইখিনি বেটাৰ কৰাৰ ক্ষেত্ৰত ফ'কাচ দিওঁ, নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক, মছলাজাতীয় খাদ্যবোৰ এভইড কৰক, যি ধৰণৰ খাদ্য প্ৰতি আপোনালোকৰ শৰীৰটোৰ বাবে কিছু আপোনালোকৰ ক্ষতিকাৰক বা আপোনালোকৰ হেল্থৰ বাবে অপকাৰী, গতিকে সেই ধৰণৰ খাদ্য পাতিবোৰ বিশেষকৈ এভইড কৰক। পুষ্টিকৰ খাদ্যবোৰ খাওক যিয়ে আপোনালোকক শক্তি যোগান কৰে, এনাৰ্জি প্ৰদান কৰে, নিজৰ হেল্থৰ বাবে উপকাৰী, গতিকে সেই ধৰণৰ খাদ্যবোৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। আজি দিনটো অত্যন্ত শুভ দিন, সেইখিনি ক্ষেত্ৰত ফ'কাচ দিয়ক, শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধনুৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পাইছে, ধনুৰাশি জাতক জাতিকাসকলে আজি দিনটোত মৰ্ণিং টাইমত কিছু সংৰাগবোৰ পৰিহাৰ কৰিব লাগিব, আৰু আপোনালোকৰ আজিৰ দিনটোত প্লেনিঙৰ বাবে অত্যন্ত শুভ দিন, প্লেনিং কৰিব। হতাশজনক কোনো ধৰণৰ হ'ব পাৰিব পাৰে, তৎক্ষণাত ৰিয়েক্ট নকৰিব, খৰখেদা নকৰিব কামবোৰ কৰোঁতে। ব্যৱসায়ত আপুনি ব্যৱসায়ৰ ক্ষেত্ৰত বিশেষকৈ আপুনি কিছু ভাল লাভ কৰিব পাৰে বুলি কৈছে, য'ত আপুনি ভাল বিনিয়োগ কৰিছিল বা বিনিয়োগ কৰাৰ চিন্তা কৰিছিল বা বিনিয়োগ কৰিব পাৰিব বুলি কৈছে, সেইখিনি ক্ষেত্ৰত এটা ভাল ৰিজাল্ট, ভাল ফলাফল পাব বুলি কৈছে। আপুনি আপোনালোকৰ সহায়ক বা অংশীদাৰৰ সৈতে বিশেষকৈ স্বতন্ত্ৰ ভ্ৰমণলৈ যোৱাৰ পৰিকল্পনা কৰিব পাৰে। কিছুমান মানুহে আপোনালোকৰ চূড়ান্ত বা কিছুমান ক্ষেত্ৰত লোকচানৰ কথা ভাবিব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাচ দিয়ক। কিছুমান ক্ষেত্ৰত আপোনালোকক উন্নতিৰ কিছুমান ব্যক্তিয়ে আপোনালোকক নিগেটিভ প্ৰভাৱ পেলাব পাৰে, গতিকে ধ্যান ৰাখক। পাৰ্চনেল লাইফত হওক, প্ৰফেচনেল লাইফত গতিকে ফ'কাচ দিব লাগিব। নিজৰ কামখিনি, নিজৰ যিখিনি ডিউটি আছে সেইখিনি কেনেকৈ কমপ্লিট কৰিব, কেনেকৈ সম্পূৰ্ণ কৰিব সেইখিনি ক্ষেত্ৰত ফ'কাচ দিয়ক, নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। কৰ্মক্ষেত্ৰত খবৰ দেখা পাইছে, কৈছে বন্ধুসকল কৰ্মক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব, আধৰুৱা কামবোৰ পূৰণ কৰিব পাৰিব, আজিৰ দিনটো অত্যন্ত শুভ দিন। কিছুমান মানুহে বিশেষকৈ কিছুমান ক্ষেত্ৰত আপোনালোকৰ নিগেটিভ প্ৰভাৱ পেলাব পাৰে আপোনালোকৰ ইমেজত, গতিকে ধ্যান ৰাখক, কিছু আপোনালোকে এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক। আজি আপুনি যেন আপোনালোকৰ জীৱনসংগীৰ পৰা সম্পূৰ্ণ সমৰ্থন পাইছে সেইখিনি ফিল কৰিব। আজি আপুনি কিছু কাম সম্পূৰ্ণ নোহোৱাৰ বাবে কিছু চিন্তিতও হৈ পৰিব পাৰে বুলি কৈছে, গতিকে ধৈৰ্য ধৰিব লাগিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং থাকিব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাব, কোনো ধৰণৰ ভ্ৰমণ আদি যোৱাৰ সুযোগ লাভ কৰিব পাৰে। আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব, স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখিব লাগিব, খোৱাৰ প্ৰতি ধ্যান ৰাখক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব বনমনীয়াসকল গোলাপী ৰং আৰু শুভ সংখ্যা হ'ব ন। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ হৈছোঁ ৰাশিফল শিতানৰ অন্যতম ৰাশি মকৰ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো বিশেষকৈ এক চিন্তনীয় দিন হ'বলৈ গৈ আছে বুলি কৈছে। চলি থকা স্বাস্থ্যজনিত সমস্যাক লৈ আপুনি আওকাণ কৰিব নালাগে, আৰু যদি আপোনালোকৰ বিশেষকৈ কিছুমান কেৰিয়াৰৰ ক্ষেত্ৰত কিছুমান সমস্যা চলি আছিল, প্ৰব্লেম চলি আছিল, সেইখিনি ক্ষেত্ৰত কিছু চিন্তা কৰি আপোনালোকে থাকিব পাৰে বুলি কৈছে। গতিকে সেইখিনি ক্ষেত্ৰত ছল্ভ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক, জোখতকৈ বেছি আপোনালোকে চিন্তা বা কিছুমান ক্ষেত্ৰত প্ৰব্লেম যদি সৰু সুৰাও থাকে ভাবি ভাবি আপোনালোকে ডাঙৰ কৰি ল'ব পাৰে। কাৰো কথা আপোনালোকে নুশুনিব, আপোনালোকে নিজৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰক। আপোনালোকৰ কিছুমান প্ৰব্লেম থাকিলে, সমস্যা থাকিলে ঘৰৰ আপোনালোকৰ সদস্যসকলৰ লগত ডিছকাছ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক। বিশেষকৈ আজিৰ দিনটোত কোনো ব্যক্তিয়ে আপোনালোকক বিশ্বাসঘাতকতা কৰিব পাৰে, পৰিয়ালত আপোনালোকৰ বিৰোধী কিছুমানে আপোনালোকক আধিপত্য বিস্তাৰ কৰিবলৈ চেষ্টা কৰিব পাৰে। ব্যৱসায় কৰাৰ লোকসকলৰ বাবে আজিৰ দিনটো কিছু লোকচানৰ বাবে চিন্তিত হ'ব পাৰে বুলি কৈছে, কিন্তু আপুনি কাৰো পৰা ধন ধাৰে লোৱাৰ পৰা আঁতৰি থাকিব লাগিব বুলি কৈছে। কৰ্মক্ষেত্ৰত কনফিডেন্স ৰাখিব, প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং থাকিব, ইজনে সিজনৰ অনুভৱক সন্মান কৰা দেখা পোৱা যাব, বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, কিন্তু জীৱনসংগী অনুভৱক তেওঁলোকৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিব লাগিব। আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাচ দিব, আধৰ কামবোৰ পূৰণ হ'ব, কনফিডেন্স থাকিব, অত্যন্ত শুভ দিন। স্বাস্থ্যৰ ক্ষেত্ৰত থাইৰয়ডৰ প্ৰব্লেম থকা যিসকলৰ হাৰ্টৰ কিছু প্ৰব্লেম আছে সেইসকল জাতক জাতিকাসকলে ধ্যান ৰাখিব লাগিব, মছলাজাতীয় খাদ্যবোৰ এভইড কৰক বুলি কৈছে, নহ'লে নিজৰে লোকচান হ'ব পাৰে। বাকী অত্যন্ত শুভ দিন, সেইখিনি ক্ষেত্ৰত ফ'কাচ দিব। যিখিনি নিগেটিভ ক'লোঁ, যিখিনি আপোনালোকৰ নেতিবাচক দিশ সেইখিনি ক্ষেত্ৰত ফ'কাচ দিব লাগিব, অত্যন্ত শুভ দিন। আপোনালোকৰ আজিৰ দিনটোৰ শুভ ৰং হ'ব
বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব। এইবাৰ হৈছে ৰাশিফল শিতানৰ অন্যতম ৰাশিলৈ কুম্ভ ৰাশি। কুম্ভ ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজি দিনটো আপোনাৰ বাবে কিছু মিশ্ৰিত ফলাফল দিন হ'বলৈ গৈছে বুলি কৈছে। সামাজিক খণ্ডত কাম কৰা লোকসকলৰ আজি কিছু সন্মানেৰে সন্মানিত কৰিব পাৰিব বুলি কৈছে, সন্মান লাভ কৰিব বুলি কৈছে, অত্যন্ত শুভ দিন। ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায়ৰ ভাল এটা কৌশল দেখি আনন্দিত হ'ব, ভাল ভাল আইডিয়াবোৰ আহিব, কনফিডেন্স থাকিব। কিন্তু আপুনি আপোনালোকৰ আত্মীয়ৰ আগত আপোনালোকৰ মনৰ কথা প্ৰকাশ কৰিবলৈ পাব বুলি কৈছে। কিন্তু আপুনি সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব, সকলোবোৰ কথা পাৰ্চনেল কিছুমান কথা বতৰাবোৰ সকলো অচিনাকি ব্যক্তিৰ আগত, গতিকে যিসকল ব্যক্তিক আপোনালোকৰ অবিশ্বাসী বুলি সদায় মনতে ভাবে বা অচিনাকি ব্যক্তি বা আপোনালোকে চিনি নাপায় সেইসকল ব্যক্তি পাৰ্চনেল কথাবোৰ সকলো কথাবোৰ বিশেষকৈ শ্বেয়াৰ নকৰিব, গোপনীয়তা কিছু ৰাখিবলৈ চেষ্টা কৰক, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক। কিন্তু আপুনি পুৰণি ৰীতি নীতিৰ লগত আবদ্ধ হৈ থাকিব পাৰে বুলি কৈছে আজিৰ দিনটোত। আজিৰ দিনটোত বাহিৰা খাদ্যপাতিবোৰ এভইড কৰক বুলি কৈছে, স্বাস্থ্যৰ ক্ষেত্ৰত যত্ন ল'ব লাগিব। আজিৰ দিনটোত নতুন কিবা এটা কৰাৰ পৰিকল্পনা বা আইডিয়া বা প্লেনিং আপোনালোকৰ মনলৈ অহাৰ সম্ভাৱনা যথেষ্ট আছে আৰু সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক। আজিৰ দিনটোৰ কোনো ধৰণৰ কৰ্মৰ ক্ষেত্ৰত কোনো গুৰুৰ দায়িত্ব বা ভাল অপৰচুনিটি বা কোনো কাম আপোনালোকৰ গুৰুত্বপূৰ্ণ কাম দায়িত্ব লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা যায়। কৰ্মৰ ক্ষেত্ৰত নিজৰ ওপৰত কনফিডেন্স ৰাখিব, কামখিনি কৰি যাবলৈ চেষ্টা কৰক। ব্যৱসায়ত আশা কৰা ধৰণে ফল পাব যদিও কিছু নতুনত্ব অনাৰ প্ৰয়োজন আছে বুলি কৈছে, অত্যন্ত শুভ দিন। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত বুজাবুজিৰ কিছু প্ৰয়োজন আছে। ৰিচেণ্টলি যদি আপোনালোকৰ মাজত অলৰেডি প্ৰব্লেম চলি আছে, কেনেকৈ ছল্ভ কৰিব সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক। কিছুমান ক্ষেত্ৰত টাইম টেবুল দিব নোৱাৰাৰ বাবে আপোনালোকৰ মাজত সমস্যা হ'ব পাৰে বুলি কৈছে। বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, কিন্তু ডিচিশ্যনবোৰ লওঁতে সিদ্ধান্তবোৰ লওঁতে জীৱনসংগীৰ সৈতে ডিছকাছ কৰি ল'ব, তেওঁলোকৰ সৈতে কথা বতৰা পাতি আলোচনাৰ মাধ্যমেৰে আপোনালোকে সিদ্ধান্তবোৰ গ্ৰহণ কৰিলে নিশ্চয়কৈ এটা ভাল আপোনালোকে প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি গুৰুত্ব দিব লাগিব, লগ সংগৰ ওপৰত কিছু ধ্যান ৰাখক। বাকী শুভ দেখাব যে স্বাস্থ্যৰ ক্ষেত্ৰত থাইৰয়ডৰ প্ৰব্লেম আৰু যিসকলৰ চকুৰ আৰু দাঁতৰ কিছু সমস্যা আছে সেইসকল যাত্ৰ জ্যোতিকাসকলে নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটোত বন্ধুবান্ধৱীসকল বগা ৰং আৰু শুভ সংখ্যা হ'ব ন। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব। তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। এইবাৰ হৈছোঁ ৰাশিফল শিতানৰ অন্যতম ৰাশিলৈ অৰ্থাৎ একেবাৰে শেষতো ৰাখিলৈ মীন ৰাশি। মীন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। আপুনি কোনো আত্মীয়ৰ পৰা একেবাৰে ধন ধাৰে লোৱাৰ উচিত নহয় বুলি কৈছে আজিৰ দিনটোত, নহ'লে ইয়াৰ ফলত আপোনালোকৰ পাৰিবাৰিক সম্পৰ্কত বিভাজন হ'ব পাৰে। আৰু যদি আপুনি কোনো নতুন কাম আৰম্ভ কৰিব বিচাৰিছে, ষ্টাৰ্ট কৰিব বিচাৰিছে, তেনেহ'লে ঘৰৰ পিতৃ মাতৃৰ পৰা বয়োজ্যেষ্ঠসকলৰ পৰা আপোনালোকে পৰামৰ্শ ল'বলৈ চেষ্টা কৰক, নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। কিছুমান গুৰুত্বপূৰ্ণ কামৰ বিষয়ে আলোচনা কৰিব পাৰে। আপুনি আপোনালোকৰ জীৱনসংগীৰ স্বাস্থ্যৰ প্ৰতি অলপ চিন্তিত হৈ পৰিব পাৰে, ধ্যান ৰাখিব লাগিব তেওঁলোকৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত। যদি আপুনি ব্যৱসায় কৰে তেনেহ'লে ব্যৱসায়ৰ ক্ষেত্ৰত কোনো সমস্যাৰ বাবে চিন্তিত হৈ আছিল যদি সেইধৰণৰ সমস্যাবোৰ কিছু পৰিমাণে সমাধান হ'ব বুলি কৈছে আজিৰ দিনটোত। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং থাকিব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাব। বৈবাহিক জীৱনত জীৱনসংগীৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখক প্ৰথমতে কৈছোঁ, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক। আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পোৱা যায়, পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব, পূৰ্বতকৈ আপোনালোকৰ পঢ়া শুনাৰ প্ৰতি যিধৰণৰ ধাউতি সেইখিনি আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে। কনফিউজন থাকিলে জনা শুনা ব্যক্তিৰ পৰা অভিজ্ঞ ব্যক্তিৰ পৰা সু পৰামৰ্শ গাইডেঞ্চ ল'বলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত ইগ্নৰ নকৰিব, নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক, খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক। খাদ্যবোৰ আপোনালোকে যি সময়ত টাইম টেবুল মেইনটেইন কৰে সেইখিনি ক্ষেত্ৰত প্ৰতিদিনে আপোনালোকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব লাগিব, যিটো সময়ত খাদ্যবোৰ গ্ৰহণ কৰে বা টাইম টেবুল আপোনালোকে কিছু খেলি মেলি হ'লে নিজৰ গেছজনিত সমস্যা, পেটৰ প্ৰব্লেম বা আপোনালোকৰ শৰীৰটোৰ কিছু সমস্যা আপোনালোকক দেখা দিব পাৰে। গতিকে খোৱাবোৰ প্ৰতি ধ্যান ৰাখক, যিধৰণৰ খাদ্য পাতি আপোনালোকৰ শৰীৰটোৰ বাবে উপকাৰী সেইধৰণৰ খাদ্য পাতিবোৰ গ্ৰহণ কৰক। অযথা খাদ্য পাতিবোৰ এভইড কৰক, যিধৰণৰ খাদ্য পাতি আপোনালোকৰ হেল্থৰ বাবে উপকাৰী গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক। বাকী শুভ দেখা পাব যে যিখিনি নিগেটিভ ক'লোঁ সেইখিনি ক্ষেত্ৰত ফ'কাছ ৰাখিব, গুৰুত্ব দিব, নিশ্চয়কৈ সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। সদায় নিজৰ ওপৰত বিশ্বাস ৰাখিব, কনফিডেন্স ৰাখিব, আগবাঢ়ি যাবৰ বাবে চেষ্টা কৰিব। প্ৰত্যেক দিনে আপোনালোকৰ নিজৰ ওপৰত বিশ্বাস ৰাখি নিজৰ এইম, নিজৰ যিটো লক্ষ্য, সেই লক্ষ্যৰ প্ৰতি, নিজৰ এইমৰ প্ৰতি গুৰুত্ব দিয়ক, নিশ্চয়কৈ এটা ভাল আপোনালোকে ছাকচেছ লাভ কৰিবলৈ সক্ষম হ'ব। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটোত বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব 6।
প্ৰতিদিনে ৰাখিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু আপোনালোকৰ বন্ধুবৰ্গলৈ পৰিয়ালবৰ্গলৈ আত্মীয়বৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব নেপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হ'ব সদায় নিজৰ ওপৰত বিশ্বাস ৰাখি কামবোৰ কৰি যাবলৈ চেষ্টা কৰক মহাদেৱৰ কৃপাত আপোনালোকৰ কামখিনি হৈ থাকক তাৰে কামনা কৰি বন্ধুসকল আজি ৰাখিফল ভিডিঅ'টো ইমানেই যদিহে চেনেলটো নতুন হয় ছাবস্ক্রাইব কৰিব নেপাহৰিব ওম নমঃ শিৱায় ওম গণেশায় নমঃ।